নমস্কাৰ বিয়নি খবৰ ষ্টুডিঅত মৰস্মিতা গোস্বামী জৰহাট চিকিৎসা মহাবিদ্যালয় চিকিৎসালয়ৰ মাদাৰ এণ্ড চাইল্ড হস্পিটেলত অঘটন চিকিৎসালয়খনৰ ভৰ্তি হোৱা এটি 11 মহিয়া কণমানী শিশুৰ চিকিৎসাধীন অৱস্থাতেই মৃত্যু হোৱাক লৈ সৃষ্টি হৈছে এক উত্তপ্ত পৰিস্থিতিৰ হঠাতে সংজ্ঞাহীন হৈ পৰা ৰোগৰ বাবে ভৰ্তি হোৱা শিশুটিক নাৰ্ছে এটা বেজি দিয়াৰ পিছতে মৃত্যু হোৱা বুলি অভিযোগ উত্থাপন কৰিছে শিশুটিৰ পৰিয়ালে উত্তেজিত একাংশ লোকে চিকিৎসালয়ৰ আই চি ইউ ব্লকৰ কিছু ক্ষতি সাধনো কৰিছে আনকি চিকিৎসালয়ৰ নিৰাপত্তা ৰক্ষীকো খেদি খেদি আক্ৰমণ কৰে উত্তেজিত লোকে আৰক্ষী দণ্ডাধীশ তথা জে এম চি এইচৰ শীৰ্ষ বিষয়ে সমগ্ৰ ঘটনাৰ তদাৰক কৰিছে কিন্তু এনেধৰণৰ এটা যি মৃত্যুৰ ঘটনা সেই মৃত্যুৰ ঘটনাই শোকৰ ছাঁ বিয়পাই পেলাইছে যোৰহাট চিকিৎসা মহাবিদ্যালয়ৰ এই ঘটনা য'ত মাদাৰ এণ্ড চাইল্ড হস্পিটেলত এই অঘটন সংঘটিত হৈছে 11 মহিয়া এটি কণমানি অসুস্থ হৈ পৰিছিল চিকিৎসালয় ভৰ্তি কৰাৰ পিছতে নাৰ্ছে এটা বেজি দিয়ে তাৰ পিছতে মৃত্যু হৈছে কণমানিটিৰ যেতিয়া বেজিটো দিলে মোৰ ছোৱালীজনী তাৰপিছতে অলপ টাইমৰ পিছত কৈছে বচাব নোৱাৰো আমি চেষ্টা কৰিছো কিন্তু আৰু পেলাই দিলে মোৰ ছোৱালীয়ে কি বেজি দিলে লুকুৱাই দিলে বেজিটো মোৰ ছোৱালীজনী কাইলৈ জনমদিন জনমদিন কাইলৈ ছোৱালী বাৰ্থডে হ'ব মোৰ ছোৱালীজনী ফূৰ্তিত আছিল সিহঁতি বেজিটো দিয়াৰ লগে লগে মোৰ ছোৱালীজনী এনেকুৱা কৰিলে বেজি হ'ব মোৰ ছোৱালীজনী বহুত সৰু ছোৱালী আছিলে মোৰ পেটটো বহুত মৰম লগা আছিলে এনি টাইম হাঁহি থাকে নাচি থাকে আপুনি যিগৰাকী নাৰ্ছে বেজি দিছিলে তেখেতৰ নামটো জানে নেকি নামটো নাজানো এক নম্বৰ মানুহজনী চিনি পাওঁ কিন্তু মই মানুহজনী পলুৱাই দিলে সিহঁতি কোনে পলুৱাই দিছে কোনে পলুৱাই দিছে চবে পলুৱাই দিলে মিলি আৰু যোনটো বেজি দিছে বেজিটো লুকুৱাই দিলে তাৰে হোৱা কি বেজি দিছে মোৰ ছোৱালীজনী পাৰি কোনে লুকুৱাই দিছে কোনে কোনে লুকুৱাই দিছে লুকুৱালে যোনটোৱে লুকুৱাই দিলে মোৰ ছোৱালীজনী যোনটো বেজি দিছে প্ৰথম কথা এইটোতো কিয় এখেতে খালি এটা কথা জনাওঁ যে যোৱা মাহতো জুনত আপোনাৰ ইয়াতে ভৰ্তি হৈ ছুটি হৈ গৈছিলে কে আই চিউতে অলপ ফেব্ৰুৱাৰীত কনফাৰেন্স বুলি কৈ আছিলে তো বাকীখিনি চাই লওক কিন্তু মই এংকাৰ কমিটি দিছোঁ এংকাৰ কমিটি অহাতে মোক বিছ পি হেভ মই এইটো নাবিল নকওঁ যেতিয়া হয় মই যেতিয়া মোক কোনোবা সেই মানে অভিযোগ দিয়ে মই লগে লগে তেখেতক মাতি আনি মই যিখিনি ক'ব লাগে সেই কৰিব লাগে সেই কৰোঁ কিন্তু আৰু এটা কথা মই আৰু এটা কথা আপোনালোকে এইটো ঠিক আছে মই আপোনালোকক আৰু এটা অনুৰোধ কৰিছোঁ যে চাব এতিয়া তেখেতলোকে মই বুজি পাওঁ এনেকুৱা এটা হ'লে মানে কেনেকুৱা ধৰণৰ এটা চেণ্টিমেণ্টেল ইছ্যু হয় ইম'চনেল ইছ্যু হয় মই বুজি পাওঁ চব যাৰ ঘটনা কিন্তু হস্পিটেল ভাঙি দিছে গোটেই আপুনি চাব তাত কিন্তু এটা তাত কিন্তু বহুতকেইটা বাচ্ছা আছে এতিয়া যেতিয়া সেইটো গোটেই এ চি হেৰি হয় এতিয়া সেইটো কাৰণে গোটেই গ্লাছ ভাঙি চন্দ বিচন্দ কৰি দিছে সেইসকল লোক এতিয়া কেনেকৈ কি হ'ব এতিয়া আমি লগালগ আমি ব্যৱস্থা লৈছোঁ কৰিব এতিয়া কিন্তু সেইটোতো খালি ক'ব যাতে কিবা থাকিলে আমি আছোঁ আহকচোন মোৰ মই ৰাতিপুৱা আহি ঢুকাওঁতে মই কৈ গৈছোঁ আহি বুজাই গৈছোঁ আহিছিলোঁ মই যেতিয়া গম পাইছোঁ যে ছিৰিয়াছ হৈছোঁ ৰাতিপুৱা মই আহিছোঁ নিজে আহিছোঁ আহি মই কথা পাতিছিলোঁ কিন্তু এনেকৈ হস্পিটেলৰ বস্তু ভঙাটো কাৰ লোকচান হ'ল এতিয়া ক্ষতি কৰিছে ক্ষতিটো ক্ষতি আপোনালোকে দেখি গম পাব আই চিউ গোটেই গ্লাছ ভাঙি দিছে আৰু গোটেই বাচ্ছাবিলাক আছে তেনেকৈ যদি থাকে এতিয়া আই চিউত চব এ চি থাকে আপোনালোকে জানে চব আই চিউতে এ চি থাকে কাম নকৰিব এতিয়া পিকুত য'ত হয় তাতে ভাঙিছে গোটেই এইটোতো বেয়া কথা হয় মই মই মোৰ চাওক মোৰ পৰা মই মই চাওক এতিয়া ঢুকাইছে এইটো আমি বহুত দুখিত ইয়াৰ মই যি কৰোঁ মই এংকোৱাৰী কমিটি দিম আৰু মই যদি কিবা কাৰোবাৰ গাফিলি পাওঁ মই চাম কিন্তু এইটোওতো শুন হয় নহয় এনেকৈ ভাঙি দিয়া কথাটো গ্লাছ এতিয়া মই গৈ আছোঁ কৰিবলৈ ৰেডি কৰিছোঁ অঁ চিকিউৰিটি কম আহিছে পুলিচৰ পুলিচকো দুইজনে কৰিছে মই যিটো গম পাইছোঁ হয় কৰিছে কিন্তু এটা কথা দেই এইটো ঠিক কিবা যদি চাওক গণ্ডগোল হ'ব পাৰে ভুল হ'ব পাৰিছে আমি আছোঁ তাত চাম এইটো গাফিলিটো কোনো কাৰণে সহ্য কৰা নহ'ব কিন্তু এনেকৈ ভাঙাটো কিন্তু আপোনালোকে চাব কিন্তু মই ৰিকুৱেষ্ট কৰিছোঁ মই এইটো এফআইআৰ দিব গৈ আছোঁ নহয় এনেকুৱা ভাঙাটো ভাল কথা নহয় ন আমি আছোঁ প্ৰিন্সিপাল আছে ছুপাৰিন আছে ডেপুটি ছুপাৰিন কমপ্লেইন দিয়ক ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন কমপ্লেইন দিয়ক ভাঙি কিয় দিব লাগে
আৰু জিএমচিএইচৰ এই শেহতীয়া পৰিস্থিতি সন্দৰ্ভত অধিক তথ্য আমি লাভ কৰিম আমাৰ জ্যেষ্ঠ সাংবাদিক গৌতম বৰা আছে এই মুহূৰ্তত পোনপটীয়াকৈ যোৰহাটৰ পৰা গৌতম এটা খুবেই দুখজনক খবৰ যে কাইলৈ জন্মদিন আছিল কণমানিটিৰ কিন্তু এটা বেজীৰ ফলতে মৃত্যুমুখত পৰিছে এটি কণমানি যোৰহাটৰ জিএমচিএইচৰ যি ঘটনা সংঘটিত হ'ল শেহতীয়া কি তথ্য পোহৰলৈ আহিছে আৰু বিশেষকৈ যিগৰাকী নাৰ্ছে বেজী দিছিল নাৰ্ছগৰাকীক লুকুৱাই দিয়া হৈছে বেজীটোৰ নাম কোৱা হোৱা নাই কোনগৰাকী চিকিৎসকে চাইছিল তেওঁৰ নাম নাজানে গতিকে কিমান অভিযোগসমূহ কিমান দূৰ সত্য কি কি তথ্য লাভ কৰা গৈছে এতিয়ালৈকে গৌতম হয় হয় নিশ্চয়কৈ ৰশ্মিতা চাওক যিটো শিশুৰ মৃত্যু হৈছে এঘাৰ মাহ হৈছিলে শিশুটিৰ আৰু পৰিয়ালৰ সৈতে যিটো এটা ইম'চনেল যি বণ্ডিং থাকে সেই কথা আমি সকলোৱে উপলব্ধি কৰোঁ আৰু আকস্মিকভাৱে শিশুটিৰ চিকিৎসাধীন অৱস্থাত মৃত্যু হৈছে তাৰপিছতে উত্তেজিত হৈ তেওঁলোকৰ পৰিয়ালৰ লোকসকলে এক অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি কৰে জি এম চি এছত আৰু যিহেতু এই সকলোখিনি বিষয়ে হৈছে ডকুমেণ্টেড যে কোনে চিকিৎসা কৰিছিলে যিহেতু আই চি ইউত আছিলে শিশুটি ঠিক সেইদৰে কোনগৰাকী নাৰ্ছে তেওঁক ইনজেকশ্যন দিছিলে বা কি ধৰণে তেওঁৰ কি ৰোগৰ চিকিৎসা হৈ আছিলে এই সকলোখিনি ৰেকৰ্ডেড অৰ্থাৎ সকলোখিনি নথিপত্ৰ লিপিবদ্ধ হৈ আছে আৰু জি এম চি এছ কৰ্তৃপক্ষৰ হাতত সেইখিনি আছে কিন্তু যি ধৰণে তেওঁলোকৰ যি অভিযোগ আছিলে সেই অভিযোগ যদি জি এম চি এছৰ অধীক্ষকৰ ওচৰত দিলেহেঁতেন বা প্ৰিন্সিপালৰ ওচৰত দিলেহেঁতেন বা যোৰহাটৰ জিলা আয়ুক্তৰ ওচৰত দিলেহেঁতেন তেনেহ'লে যি পদ্ধতি আছে ন্যায়ালয়ৰ নিৰ্দেশনা অনুসৰি যিহেতু চিকিৎসা অৱস্থাত শিশুটিৰ মৃত্যু হৈছে আমি যিহেতু এক্সপাৰ্ট নহয় আমি কোনেও ক'ব নোৱাৰোঁ যে সেয়া সুচিকিৎসা বা ভুল চিকিৎসাৰ ফলত শিশুটিৰ মৃত্যু হৈছে বুলি যি তদন্তকাৰী গোট গঠন কৰি দিয়া হয় চিকিৎসকৰ দ্বাৰা তেওঁলোকে অনুসন্ধান কৰাৰ পিছতে সদায় নিশ্চিত হ'ব পৰা যায় যে শিশুটি বা অন্যান্য ৰোগী কেনেধৰণে মৃত্যুৰ মুখত পৰিলে গতিকে এই ক্ষেত্ৰত তেওঁলোকে সেইটো নকৰি যি ইয়াৰ উত্তপ্ত পৰিস্থিতি সৃষ্টি কৰে একাংশ লোকে সেই অজুহাতত বহু শিশু ইতিমধ্যে চিকিৎসাধীন অৱস্থাত থকা জি এম চি এছৰ যি এম চি এছ বিল্ডিং আছে অৰ্থাৎ মাডাৰ এণ্ড চাইল্ড হস্পিটেলৰ যিটো বিল্ডিং আছে তাৰ দ্বিতীয় মহলাত গৈ যি আই চি ইউ ব্লকত তেওঁলোকে ভঙা ভঙি কৰিলে তেওঁলোকৰ সেই আই চি ইউ ব্লকৰ গ্লাছ ভাঙিছে আৰু ইতিমধ্যে চিকিৎসালয় কৰ্তৃপক্ষই কৈছে যে তাত অন্যান্য যিসকল সমবয়সীয়া শিশু চিকিৎসাধীন হৈ আছিলে তেওঁলোকৰ চিকিৎসাত জটি পৰাৰ পূৰ্ণ সম্ভাৱনা আছিলে যদিও জি এম চি এছ কৰ্তৃপক্ষই সেইখিনি ৰিষ্টৰ কৰাৰ বাবে বৰ্তমান চেষ্টা অব্যাহত ৰাখিছে আৰু যদিহে কোনো নাৰ্ছৰ গাফিলতিৰ ফলত বা চিকিৎসকৰ গাফিলতিৰ ফলত বা ভুল চিকিৎসাৰ ফলত যদিহে শিশুটিৰ মৃত্যু হৈছে তেওঁলোকৰ ওপৰত যথোচিত ব্যৱস্থা তদন্তৰ পিছত গ্ৰহণ কৰা হ'ব বুলি জি এম চি এছ কৰ্তৃপক্ষই স্পষ্ট কৰি দিছে অৰ্থাৎ এনেধৰণৰ ঘটনা সংঘটিত হ'লে যি ধৰণৰ পদ্ধতি আছে তেওঁলোকে অভিযোগ দাখিল কৰাৰ পাছত তদন্ত কমিটিয়ে তদন্ত কৰাৰ অন্তত সেই প্ৰতিবেদন দাখিলৰ অন্তত যি পদ্ধতি আছে সেই পদ্ধতিৰ মাজেৰে যাবৰ বাবে জি এম চি এছ কৰ্তৃপক্ষই ৰাইজৰ প্ৰতি অনুৰোধ জনাইছে আৰু এনেধৰণৰ ঘটনা সংঘটিত হ'লে তেওঁলোকে কৈছে যে শিশুটি মৃত্যু হৈছে তেওঁলোকৰ সেই পৰিয়ালটোৰ প্ৰতি সকলোৰে সমবেদনা আছে তেওঁলোকৰ দুখৰ সমভাগী হয় কিন্তু তাৰ বিপৰীতে চিকিৎসালয়ত এনেধৰণৰ ঘটনা অপ্ৰীতিকৰ পৰিস্থিতিৰ সৃষ্টি হ'লে তাত চিকিৎসাধীন হৈ থকা অন্যান্য ৰোগীসকলৰ বাবেও এক অস্বস্তিকৰ পৰিৱেশৰ সৃষ্টি হয় ইতিমধ্যে তদন্তকাৰী গোট গঠন কৰা হৈছে আৰু সেই তদন্ত প্ৰতিবেদনৰ পিছতে স্পষ্ট হ'ব যে কি ইনজেকশ্যন দিয়া হৈছিলে কোন চিকিৎসকে কি ৰোগৰ চিকিৎসা কৰি আছিলে প্ৰাথমিকভাৱে আমি যিখিনি ৰশ্মিতা জানিব পাৰিছোঁ যে শিশুটিৰ তেওঁ চিজাৰ হৈছিলে অৰ্থাৎ তেওঁ ফিট হৈ যায় সংজ্ঞাহীন হৈ যায় আৰু তাৰ বাবে জুন মাহতো ভৰ্তি কৰা হৈছিলে আৰু ইয়াৰ জে এম চি এছৰ পৰাই চিকিৎসা লাভ কৰি সুস্থ হৈ শিশুটিক পুনৰ ঘৰলৈ লৈ যোৱা হৈছিলে পুনৰ অনুৰূপ পৰিস্থিতিত কেইদিনমান পূৰ্বে জে এম চি এছত দুদিন পূৰ্বে জে এম চি এছত পুনৰ শিশুটিক ভৰ্তি কণমানিটি আৰু মৃত্যু সাৱটি ল'লে আৰু সেই কথা মানি ল'ব পৰা নাছিল এই দুৰ্ভগীয়া পৰিয়ালটোৱে যাৰ ফলত কিছু ক্ষতি সাধন হৈছে আই চি ইউৰ ধন্যবাদ জনাইছোঁ আমি গৌতমলৈ যোৰহাটৰ চিকিৎসালয়ৰ এই আই চি ইউ ব্লকৰ কিছু ক্ষতি সাধন সম্ভৱ কৰি তুলিছে যাৰ ফলত লৈ এতিয়া কৰ্তৃপক্ষ যথেষ্ট এতিয়া লোকচান ভৰিবলগীয়া হৈছে বা আন শিশুসকলো যথেষ্ট কষ্ট কৰিবলগীয়া হৈছে মহানগৰ সুৰক্ষিত নহয় অকলশৰীয়া বৰ্ষীয়ান লোক তাকে পুনৰ প্ৰমাণ কৰিলে আন এক চাঞ্চল্যকৰ কাণ্ডই এইবাৰ ষাঠিৰ ঊৰ্ধৰ অকলশৰীয়া মহিলাক অপহৰণ কৰি চলোৱা হ'ল উৎপাত মহিলাগৰাকীৰ ঘৰৰ পৰা লুটিলে নগদ 30 লাখ টকা চক্ৰটোৱে লুটি নিলে বৃহৎ পৰিমাণৰ সোণৰ অলংকাৰ ডকাইতিৰে একেটা ফ্লেটতে বাস কৰা যজ্ঞেশ্বৰ নাথ নামৰ এজন লোক জড়িতৰ অভিযোগ আছে মহিলাগৰাকীয়ে 16 লাখ টকা আগধন দি লোকজনৰ পৰা ক্ৰয় কৰিছিল এইটো ফ্লেট কাৰেং নিবাসত এটা ফ্লেট ক্ৰয় কৰিছিল মহিলাগৰাকীয়ে যজ্ঞেশ্বৰে মহিলাগৰাকীক দিছিল ফ্লেটৰ এই ভুৱা নথি পত্ৰ যাৰ বাবে মহিলাগৰাকী আদায় দিয়া নাছিল বাকী থকা 30 লাখ টকা 5 জুলাইত এটা দলে চোকা অস্ত্ৰ দেখুৱাই মহিলাগৰাকীক আবদ্ধ কৰি থৈছিল এটা ঘৰত একে সময়ছোৱাতে ট্ৰাকত মহিলাগৰাকীৰ সমস্ত বস্তু উঠাই দিয়ে দলটোৱে আৰু মহিলাগৰাকীৰ জীয়ৰীৰ তৎপৰতাত অঘটনৰ পৰা প্ৰথমে ৰক্ষা পৰিছে মহিলাগৰাকী
কিন্তু বর্তমানে মহিলাগৰাকী পোৱা নাই ঘৰৰ এপদো সামগ্ৰী উদং ঘৰটোতে এই হংকাৰে এটা দিন পাৰ কৰিছে মহিলাগৰাকীয়ে সমগ্র ঘটনা আমি জনাইছো যে কেনে ধৰণে গুৱাহাটী মহানগৰীতে অসহায় এগৰাকী বৃদ্ধাৰ আৰু সেই অসহায় অৱস্থাৰ সুযোগ গ্ৰহণ কৰিলে সুৰক্ষিত নহয় আজিকালি বৰ্ষীয়া লোক গুৱাহাটী মহানগৰীত তাৰে প্ৰমাণ দেখিবলৈ পোৱা গ'ল এই ঘটনাই মহানগৰীৰ নিজৰ ঘৰৰ পৰাই ডকাইতে ত্ৰিশ লাখ টকা লুট কৰি নিছে সোণৰ অলংকাৰ লুট কৰি নিছে একেটা ফ্লেটৰে যজ্ঞেশ্বৰ নাথ নামৰ এগৰাকী ব্যক্তি এই সমগ্ৰ ডকাইতি কাণ্ডত জড়িত থকাৰ অভিযোগ আছে আৰু মহিলাগৰাকীৰ ঘৰত এপদো সামগ্ৰী নাই সকলো সামগ্ৰী এখন ট্ৰাকত উঠাই পঠিয়াই দিয়া হৈছে মহিলাগৰাকীৰ ঘৰৰ পৰা ত্ৰিশ লাখ টকাৰ লগত নগদ লোৱা হৈছে বৃহৎ পৰিমাণৰ সোণৰ অলংকাৰ লুটি নিয়া হৈছে ডকাইতিৰ একেটা ফ্লেটতে বাস কৰা যজ্ঞেশ্বৰ নাথ ব্যক্তিজন জড়িত থকাৰ অভিযোগ উত্থাপন কৰিছে মহিলাগৰাকীয়ে 16 লাখ টকা আগধন দিছিল লোকজনক আৰু এই ফ্লেটটো ক্ৰয় কৰিছিল কিন্তু এই ফ্লেটৰ বাকীখিনি যি এমাউণ্ট আছিল বাকীখিনি যি ধন তেওঁ দিবলগীয়া আছিল সেইখিনি দিয়া নাছিল যাৰ ফলত মহিলাগৰাকীৰ ঘৰত সোমাই এইগৰাকী ব্যক্তিয়ে যজ্ঞেশ্বৰ নাথ যিগৰাকীৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে এইগৰাকী লোকেই সেই মহিলাগৰাকীৰ ঘৰত প্ৰৱেশ কৰি 30 লাখ টকা লুট কৰি নিয়াৰ এটা গুৰুতৰ অভিযোগ উত্থাপন হৈছে এই সমগ্ৰ ঘটনা সন্দৰ্ভত এটা ৰিপৰ্ট আগবঢ়াইছোঁ আমাৰ সাংবাদিক বীৰিঞ্চি নাথৰ মহানগৰীত এতিয়া মুঠেই সুৰক্ষিত নহয় বহু জ্যেষ্ঠ আচলতে লোক এই বহু জ্যেষ্ঠ লোক যেতিয়া ঘৰত অকলশৰে থাকে একাংশ দুৰ্বৃত্তই আচলতে টাৰ্গেট কৰে সেইসকল বয়োজ্যেষ্ঠ লোকক আৰু মহানগৰীৰ নাৰেংগীত এনেধৰণৰ এটা ঘটনা সংঘটিত হৈছে মই প্ৰথম এটা ঘৰ দেখাব খুজিম যে এইটো এটা ফ্লেট আৰু এই ফ্লেটটোত আচলতে বহু বস্তু আছিল হেমপ্ৰভা তালুকদাৰ যিহেতু এই ফ্লেটটোৰ স্বত্বাধিকাৰী তেওঁৰ ইয়াত সামগ্ৰী আছিলে ইয়াত গোটেই ঘৰ ভৰ্তি হৈছে কিন্তু সেই সামগ্ৰীসমূহ দুৰ্বৃত্তই আচলতে মানুহগৰাকীক কিডনেপ কৰি সেই সামগ্ৰীসমূহ লৈ গৈছে আৰু সেই দুৰ্বৃত্ত আচলতে নেতৃত্ব দিছিল যোগেশ্বৰ নাথ নামৰ এগৰাকী ব্যক্তি যাৰ বিৰুদ্ধে অভিযোগ উঠিছে ইতিমধ্যে আৰক্ষী থানাত তেওঁৰ বিৰুদ্ধে গোচৰ ৰুজু কৰা হৈছে আৰু প্ৰত্যেকটো কোঠা আচলতে এই দেখাব খুজিম যে তাত যথেষ্ট খাদ্য সামগ্ৰী বা বিভিন্ন সামগ্ৰীৰ আচলতে ভৰপূৰ হৈ আছিল কিন্তু আজি এই ঘৰকেইটা যথেষ্ট খালী কেৱল মাত্ৰ এখন বিছনা দুখন চকী আছে তেওঁৰ এগৰাকী পুত্ৰৰ সৈতে আচলতে এই ঘৰটোত বাস কৰিছিল যদিও দেখা পোৱা গৈছে যে এই ফ্লেটটোক লৈ ফ্লেট কেন্দ্ৰিক এটা আচলতে তেওঁলোকৰ মাজত সংঘাত হৈছে সংঘাত বুলি ক'ব নোৱাৰি ফ্লেটটো যেতিয়া তেওঁ 16 লাখ টকা আগধন দি ফ্লেটটো ক্ৰয় কৰিছিল পৰৱৰ্তী সময়ত এই ফ্লেটটোৰ গৰাকী আচলতে বেলেগ ওলাল পৰৱৰ্তী সময়ত যেতিয়া সেই টকাসমূহ 30 লাখ টকা তেওঁৰ ঘৰত থৈ দিয়া আছিল 2 তোলাতকৈ অধিক সোণ তেওঁৰ ঘৰত আছিল তাৰ পাছত আচলতে সেই মানুহগৰাকীক কিডনেপ কৰি ঘৰত কোনো নথকাৰ অৱস্থাত যোগেশ্বৰ নাথ আৰু তেওঁৰ এদল গুণ্ডা বাহিনী আহি মহিলাগৰাকীৰ হাত ভৰি বান্ধি তেওঁৰ পৰা সেইসমূহ সামগ্ৰী আৰু টকা পইচা প্ৰায় 30 লাখ টকা আৰু সোণৰ অলংকাৰসমূহ লৈ গৈছে 5 তাৰিখে ঘটনাটো হোৱা দিনা আপুনি খুব চমুকৈ কি কৰিছিল আপুনি কিমান টকা সামগ্ৰী আছিল কি আছিল টকা মানে 30 লাখ আছিল বক্স পালেঙত থৈছিলোঁ আৰু সোণ মানে 2 তলা আছিল 2 তলাতকৈ বেছিও হ'ব পাৰে মই মানে সিমান যত্ন নাজানো এইখিনিতে এখন বক্স পালেং আছিল সেইখনতে থৈছিলোঁ তাৰপৰা চবতো পালেং চালেং গমেই পাইছে চব ভাঙি নিছে খুলি মেলি এই এইবিলাক মাত্ৰ নতুনকৈ আনিলোঁ এতিয়া চব নিছে আৰু যিমান যি গডৰেজ তিনিটা আছিল আপোনাৰ আগতে যিখিনি বস্তু কিনি ইয়াত আছিল আপোনাৰ সেই এটা বস্তু ইয়াত নাই এটা নাই মানে আনকি ফটোবিলাকো নিছে দেখাই পাইছে এইবিলাক ডাক পৰি আছে ফটোৰ এটা বস্তু নাই ইয়াত আপোনাক সেইদিনা যোগেশ্বৰ নাথ আৰু কেইগৰাকীমান যুৱতী আহি মুখ হাত ভৰি বান্ধি লৈ গৈছে হয় লৈ গৈ বেলেগ এটা ঘৰত ৰাখি থৈছে সেই ঠাইখিনি মই চিনিয়ে নাপালোঁ কেনেকুৱা ভিতৰে ভিতৰে নি আছে কেঁচা ৰাস্তা মই মানে বুজিয়ে নাপালোঁ ক'ত নিলে মোৰ আৰু হাতত চোকা অস্ত্ৰ আছিল চোকা অস্ত্ৰ আছিল মানে মাৰিবই খুজিছিল মানে মনে মনে নাথাকিলে আপোনাৰ জীয়ৰীহঁতৰ মানে মানে তৎপৰতাত আপুনি আচলতে জীয়ৰী আৰু মোৰ ল'ৰাটোৱে ফোন কৰিলে মোৰ ছোৱালীজনীক ল'ৰাটোৱে যদি ফোন কৰিব নোৱাৰিলে হয় মাৰিলে আৰু ল'ৰাটোকতো উঠাইছে গম পাইছে সি আকৌ উঠাইছিল সি কিবা কৰি মানে নামি আহিল সিক নিব নোৱাৰিলে আৰু এতিয়াও দেখা পাইছে আপোনালোকে আহি সি আঁঠুৰ বিষত থাকিব পাৰে দুখ পাইছে খিলাটোত আৰক্ষীয়ে আপোনালোকক সহযোগ কৰিছে আৰক্ষীয়ে প্ৰথমতে কেছ নলায়ে পিছত কওঁতে কওঁতে কেছটো লৈছে লৈ পেলাই কৈছে বস্তুবিলাকৰ কথা ক'লোঁ যেতিয়া আমাৰ ঘৰৰ মানুহে আহিছে আৰু ৰাতি দেখা পাইছিল একো বস্তু নাই ভিডিঅ'ও বনাইছে সিহঁতে তাৰপিছত ক'লে আৰক্ষীয়ে কওঁতে কওঁতে প্ৰথমতে নিদিয়ে চাবি ঘৰৰ চাবি সি যোগেশ্বৰ নাথে নেদে আৰক্ষীয়ে দিব নুখুজিছিল তাৰপিছত আমি কওঁতে কওঁতে অনুৰোধ কৰোঁতে কওঁতে শিক কৈ পেলাই চাবি পাত দিলে দি পেলাই কৈছে ফ্লেটৰ গৰাকী আছিলে যোগেশ্বৰ নাথ নহয় নহয় বেলেগে বাকী টকাখিনি দিয়া নাছিলোঁ কাৰণ দুগুণ দুগুণ ভৰিব লাগিব দিলে সেইকাৰণে দিয়া নাছিলোঁ
বর্তমান নিউজ ডেস্কর পর সবিশেষ খবর জানাব আপডেট বিরিণসি দেখবলে পাওয়া গেল যে একটা ভয়ঙ্কর ঘটনা ফ্লেটতো এটা এনে ধরনের যুয়া নথিপত্র চলিছে গতি ফ্লেট কিনোতে সাবধান হব লাগবে মহিলাগী কেনদরে প্রবঞ্চনার বলি হবলগা হল নিশ্চয়কৈ আচলতে আমি যেহেতু কৈছোঁ যে যিগৰাকী হেমপ্ৰভা তালুকদাৰ নামৰ এগৰাকী মহিলা আচলতে তেওঁ যেতিয়া সেই ফ্লেটটো কিনিবৰ কাৰণে তেওঁ দৰদাম কৰিছিল প্ৰায় কেইমাহমান পূৰ্বে সেই যজ্ঞেশ্বৰ নাথ নামৰ সেই একেটা ফ্লেটতে তেওঁ পঞ্চম মহলাত থাকে আৰু এই ফ্লেটটো আছিল দ্বিতীয় মহলা গতিকে তেওঁৰ লগত যেতিয়া কথা বতৰা হ'ল তেওঁ 16 লাখ টকা আগধন হিচাপে দিলে কিন্তু পৰৱৰ্তী সময়ত যেতিয়া সেই তেওঁলোকে গম পালে যে সেই ফ্লেটৰ গৰাকী আচলতে বেলেগ আৰু সেইগৰাকী প্ৰকৃতগৰাকীয়ে যেতিয়া উচ্চ ন্যায়ালয়ত তেওঁ গোচৰ তুলিলে আৰু তাৰ পৰা এটা নটিচ আহিল যে এই গোটেই সমগ্ৰ বিষয়টো মালিক কেন্দ্ৰিক যিধৰণৰ আচলতে গৰাকী কেন্দ্ৰিক যি যুঁজ সেই যুঁজখন শেষ নোহোৱা পৰ্যন্ত যিখিনি অনাদায় টকা আছিল 30 লাখ টকা সেই 30 লাখ টকা কাকো নিদিবৰ কাৰণে কোৰ্টৰ পৰা তেওঁলোকে এখন নটিচ আহিল আৰু সেই নটিচৰ ভিত্তিতে মহিলাগৰাকীয়ে বাকী 30 লাখ টকা আনি ঘৰত আনি সেই ৰাখি থৈছিল কিন্তু এই যজ্ঞেশ্বৰ নাথক সেই টকাখিনি যিহেতু প্ৰয়োজন হৈছিল আৰু যিহেতু মহিলাগৰাকী অকলশৰে থাকে তেওঁৰ দুগৰাকী জীয়ৰী তেওঁলোক বাহিৰত থাকে গতিকে তেওঁ যথেষ্ট অকলশৰীয়াকৈ মহিলাগৰাকীক আচলতে সদায় তেওঁ আচলতে মানসিকভাৱে হেঁচা দি আছিল সেই টকাখিনি বিচাৰি যেতিয়া তেওঁ মহিলাগৰাকীয়ে সেই টকাখিনি দিবলৈ অস্বীকাৰ কৰিলে তাৰপিছত এনেধৰণে এটা গেং লৈ গৈ তেওঁক মুখত সোপা দি চোকা অস্ত্ৰ দেখুৱাই এটা অজ্ঞাতস্থানত লৈ গৈ তেওঁ গোটেই ঘৰৰ সামগ্ৰীখিনি ইতিমধ্যে দেখাইছে টিভি স্ক্ৰীণত আমি দেখাইছোঁ যে গোটেই ঘৰটো খালী কৰি পেলাই তেওঁৰ যিমান বিচনা পাতিৰ পৰা আদি চকী মেজ যি য'ত আছিল সকলোখিনি লৈ গ'ল লগত লৈ গ'ল সেই নগদ 30 লাখ টকা 2 তোলাতকৈ অধিক সোণ আৰু যিমান যিখিনি বস্তু আছিল এপদো সামগ্ৰী আচলতে নাই আজি যিখিনি আমি দি দুই এখন চকী দেখাইছোঁ সেইখিনি তেওঁ পৰৱৰ্তী সময়ত তেওঁ ক্ৰয় কৰি আনি তাত কিবাকৈ আছে কিন্তু এই মুহূৰ্ততো এগৰাকী মহিলাই যথেষ্ট ভয় শংকাত দিন পাৰ কৰিছে আৰু যিগৰাকী জীয়ৰী সৰু জীয়ৰী তেওঁ যিহেতু আহমেদাবাদত থাকে তেওঁক এইগৰাকী যজ্ঞেশ্বৰ নাথে জেললৈ যোৱাৰ পূৰ্বে ভাবুকি দিছিল যে জেলৰ পৰা ওলাই আহি সকলোকে চাই ল'ম গতিকে তেওঁ আহমেদাবাদৰ পৰা গুৱাহাটীলৈ আহিবলৈ এই মুহূৰ্তত ভয় যথেষ্ট ভয় কৰিছে যে কোনোবা যদি তেওঁৰ গেঙৰ লোকে তেওঁ আক্ৰমণৰ যদি টাৰ্গেট নিশ্চয় বিৰিণসি ধন্যবাদ পুনৰ আলোচনা গুৱাহাটী মহানগৰীত গতিকে ফ্লেট কিনাৰ আগতে 10 বাৰ চিন্তা কৰিব এনেদৰে এগৰাকী মহিলা প্ৰবঞ্চনাৰ বলি হ'ব লগা হ'ল আৰু লগতে নিজৰ ফ্লেটত থাকি 30 লাখ টকা ডকাইতি কৰি যজ্ঞেশ্বৰ নাথ আৰু তেওঁৰ এটা দলে লৈ যোৱা বুলি অভিযোগ উত্থাপন হৈছে আৰু ইতিমধ্যেই এই বৃদ্ধা মহিলাগৰাকীৰ ঘৰৰ সকলো সামগ্ৰী লৈ উঠা হৈছে যজ্ঞেশ্বৰ নাথ পৰৱৰ্তী সময়ত আৰু খ্যাত কৰিছে মহানগৰীত আৰক্ষীৰ কব্জাৰ পৰা পলায়ন আছামীৰ শৰাইঘাট দলঙৰ পৰা ব্ৰহ্মপুত্ৰত জাপ অপহৰণকাৰী ব্ৰহ্মপুত্ৰত জাপ দিয়া অপহৰণকাৰীটো হৈছে মনোৱাৰ আলী এছ পি অফিচলৈ নিয়াৰ সময়তেই ঘটনা পৰ্যটকক অপহৰণৰ ঘটনাত অভিযুক্ত মনোৱাৰ নিশা মহানগৰীৰ পৰা অপহৰণ বহিৰাজ্যৰ পৰ্যটকক জালুকবাৰীৰ ফ্লাইঅভাৰৰ পৰা অপহৰণ কৰা হ'ল চাৰি দুৰ্বৃত্তই অপহৰণ কৰিলে গোৱালপাৰা ৰংজুলিৰ এগৰাকী যুৱতী আৰু বেংগালুৰুৰ এজন যুৱকক অপহৰণ কৰি এই চাৰিজনীয়া দুৰ্বৃত্তৰ দলটোৱে কামৰূপ জিলা আৰক্ষীৰ তৎপৰতাত ইতিমধ্যে 2 অপহৃতক উদ্ধাৰ কৰা হৈছে আৰক্ষীয়ে কৰায়ত্ব কৰিছে 3 অপহৰণকাৰী অভিযানৰ সময়ছোৱাত আহত হৈছে বাইহাটা চাৰিআলি থানাৰ আৰক্ষী বিষয়া ছুইফ্ট ডিজায়াৰ বাহনত দুয়োকে উঠাই নিছিল অপহৰণকাৰীয়ে ধৃত অপহৰণকাৰী নলবাৰীৰ ৰমজান আলী মফিজুদ্দিন আলী আৰু জহিৰুল আলী শ্ৰীমন্ত আবিয়া আপোনাৰ পৰা অধিক জানিব বিচাৰিছোঁ এই সমগ্ৰ ঘটনা এটা অপহৰণকাণ্ড সংঘটিত হৈছে য'ত ইতিমধ্যেই আৰক্ষীৰ কব্জাৰ পৰা এনেধৰণৰ এতিয়া অপহৰণকাৰীয়ে পলায়ন কৰা ঘটনা পোহৰলৈ আহিছে হয় হয় ৰশ্মিতা যোৱা নিশা যিটো অপহৰণকাণ্ড সংঘটিত হৈছিল সেই অপহৰণকাণ্ডৰ লগত জড়িত ইতিমধ্যে 3জন অপহৰণকাৰীক কামৰূপ আৰক্ষী আটক কৰিবলৈ সক্ষম হৈছিলে যদিও এজন পলাতক আছিলে আৰু সেই পলাতকজনকো আজি দিনৰ ভাগতে কামৰূপ আৰক্ষী আটক কৰিবলৈ সক্ষম হয় যদিও আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত নি থকা অৱস্থাতে মনোৱাৰ আলী নামৰ এই যিজন চতুৰ্থ অপহৰণকাৰী এই মনোৱাৰ আলীয়ে আৰক্ষীৰ গাড়ীৰ পৰা ব্ৰহ্মপুত্ৰত জাপ দিয়ে আৰু ইতিমধ্যে কামৰূপ আৰক্ষীয়ে মনোৱাৰ আলী বিচাৰি ব্ৰহ্মপুত্ৰত বিচাৰি এতিয়াও অভিযান চলাই থকা বুলি আমাৰ আগত ব্যক্ত কৰিছে আৰক্ষীৰ তৰফৰ পৰা ইতিমধ্যে যিহেতুকে অপহৰণকাৰী কবলৰ পৰা বহিৰাজ্যৰ যুৱক এজন আৰু অসমৰে যুৱতী এগৰাকীক উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে কিন্তু এই উদ্ধাৰ কাৰ্য চলাবলৈ যাওঁতে কিন্তু এটা আৰক্ষী কিছু আঘাতপ্ৰাপ্ত হৈছে ইতিমধ্যে 3জন অপহৰণকাৰী নলবাৰী জিলাৰ ৰমজান আলী মফিজুদ্দিন আলী আৰু জহিৰুল আলীক ইতিমধ্যে পুৱাৰ ভাগতে আটক কৰিছিলে আৰু এই কিছু সময় আগতে মনোৱাৰ আলী নামৰ চতুৰ্থ অপহৰণকাৰী যিজন পলাই আছিল তেওঁক আটক কৰিছিল কিন্তু তেওঁ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ নি থকা অৱস্থাতে শৰাইঘাট দলঙৰ পৰা ব্ৰহ্মপুত্ৰত জাপ দিয়া বুলি আৰক্ষীয়ে সদৰি কৰিছে
সুনীল গগৈর পত্নী নিপিন্ধে হধবা সাজ মুখর কথা মানি নলয় আইজিপি সংযুক্তা পরাশরের পরামর্শ সুনীল গগৈ গুলিয়াই দিলে নিমিষতে সলাব বিধবা সাজ সুনীল গগৈর পত্নী স্পষ্ট করলে নিজের স্থিতি বিয়াল্লিশটা দিন অতিক্রম করলে ঢকুয়াখানা হাপতিয়ার নৃশংস হত্যাকাণ্ডয় কিন্তু আজিলেক আরক্ষী সিআইডিয়ে উলিয়াব নয় ঘটনার প্রকৃত রহস্য আর এটা পোহরলে আছে যে সুনীল গগৈ হেনো জিয়াই আছে এই কথা ইতিমধ্যে সংযুক্তা পরাশরে জানাইছে আইজিপি সংযুক্তা পরাশরে সুনীল গগৈ পত্নীক জানাইছে কিন্তু সুনীল গগৈ পত্নীক কৈছে আগতে মোৰ মানুহজনক উলিয়াই দিয়ক তারপরে মানে সাজ সলাম গতি সুনীল গগৈ উলিয়াই দিলে নিমিষতে সাজ সলাব কিন্তু এতিয়া সধবা সাজ নিপিন্ধে বলে স্পষ্ট করলে পুষ্পা গগৈ সেইটো মই প্ৰমাণ নোপোৱালৈকে মই কেতিয়াও মানি নলওঁ যেতিয়া প্ৰমাণ দিব তেওঁলোকে সুনীল গগৈক যেতিয়া আগত উলিয়াই দিব মই তেতিয়াহে পোচাক সলাম যিকোনো অৱস্থাত হয় উলিয়াই দিব লাগিব তেওঁলোকে আপোনাক জোৰ কৰিছে নেকি পোচাক জোৰ কৰা নাই তেওঁ কৈছে যে এই পোচাকযোৰ আপুনি কিয় পিন্ধি আছে আপোনাৰতো মানুহজন জীয়াই আছে মই সেইটো কাৰণে কৈছোঁ যে যদি জীয়াই আছে উলিয়াই আনক আৰু তেওঁলোকে উলিয়াই আনি আমাৰ আগত দেখালে প্ৰমাণ দিলেহে মই পোচাকযোৰ সলাম তেওঁলোকৰ মতে তেওঁলোকৰ কথাবোৰতো তেওঁলোকে জীয়াই আছে যেন ক'ৰবাত যেন লুকুৱাই ৰাখিছে তেওঁলোকেই জানে মোৰ তেনেকুৱা নিচিনা লাগে কাৰণ কিয় যদি মানুহজন তেওঁলোকে দেখা নাই গম পোৱা নাই উলিয়াই দিব নোৱাৰে তেওঁলোকে কেনেকৈ জানে যে সুনীল গগৈ জীয়াই আছে বুলি কেনেকৈ ক'ব পাৰে সেইটো কাৰণে তেওঁলোকক মই আহ্বান জনাইছোঁ যদি জীয়াই আছে উলিয়াই আনক উলিয়াই আনি যেতিয়া মোৰ আগত দেখাব মই তেতিয়াহে সাজ হলাম হাইলাকান্দিত কবৰৰ পৰা উদ্ধাৰ মহিলাৰ মৃতদেহ স্বামীৰ বিৰুদ্ধে মহিলাগৰাকীক হত্যাৰ অভিযোগ মৃত মহিলাগৰাকী ৰোহিণা বেগম লস্কৰ হাইলাকান্দি সদৰ আৰক্ষী চকীত গোচৰ ৰুজুৰ পিছতে আৰক্ষীয়ে কবৰ খান্দি উলিয়ালে মৃতদেহ হাইলাকান্দিৰ বন্ধু কুমাৰাৰ বৰ হাইলাকান্দিত এই ঘটনা সংঘটিত হৈছে পুনৰবাৰ জনাইছোঁ যে হাইলাকান্দিত কবৰৰ পৰা উদ্ধাৰ কৰা হৈছে মহিলাৰ মৃতদেহ স্বামীৰ বিৰুদ্ধে মহিলাগৰাকীক হত্যাৰ অভিযোগ উত্থাপন হৈছে মৃত মহিলাগৰাকী ৰোহিণা বেগম লস্কৰ হাইলাকান্দি সদৰ আৰক্ষী চকীত গোচৰ ৰুজু কৰাৰ পিছতে আৰক্ষীয়ে কবৰ খান্দি উলিয়াই মৃতদেহ হাইলাকান্দিৰ বন্দুক মৰাৰ বৰ হাইলাকান্দিত এই ঘটনা সংঘটিত হৈছে উত্তরাখণ্ডত ভয়ঙ্কর ভূমিস্খলনের ঘটনা পাহাড়ত হওয়া ডাওয়ার বিস্ফোরণত ভয়ঙ্কর ভূমিস্খলন উত্তরাখণ্ডের সামুলিত সংঘটিত হয়েছে এই ভয়ঙ্কর ভূমিস্খলন ভূমিস্খলনের ফলত বন্ধ বদ্রীনাথ রাষ্ট্রীয় ঘাইপথ ক্যামেরাত বন্দী হয়েছে ভূমিস্খলনের ধ্বংসলীলার দৃশ্য ভূমিস্খলনত খহি আহিল পাহাড়ের একটা বৃহৎ অংশ ডাওয়ার বিস্ফোরণের ফলত এই ভয়ঙ্কর ভূমিস্খলনের ঘটনা উত্তরাখণ্ডের সামুলিত এই ভয়ঙ্কর ভূমিস্খলন সংঘটিত হয়েছে যার ফলত বদ্রীনাথ রাষ্ট্রীয় ঘাইপথ বন্ধ হয়ে পড়েছে ক্যামেরাত বন্দী হয়েছে ভূমিস্খলনের ধ্বংসলীলার এই দৃশ্য খতরনাক ভগবান কৃপা সে মাত্র সময় হচ্ছে এটি বিরতির।